মৰাণৰ ডিমৌ নদীত ফেচবুকত পোষ্ট কৰি আত্মহত্যা কৰা পৰিয়ালটোৰ সংক্ৰান্তত মৰাণ আৰক্ষীয়ে গোচৰ ৰুজু কৰি এহাল দম্পতীক গ্ৰেপ্তাৰ কৰি প্ৰেৰণ কৰিলে জেললৈ। মৰাণ থানাৰ অন্তৰ্গত ধেমেচি কুৰুকানি চুকত বৃহস্পতিবাৰে সংঘটিত হৈছিল অঘটন। ডিমৌ নদীত স্কুটিৰ সৈতে পৰি আত্মহত্যা কৰিছিল এটা পৰিয়ালে। পৰিয়ালটোৰ ক্ৰমে 32 বছৰীয়া কল্যাণ গগৈ আৰু তেওঁৰ পত্নী 26 বছৰীয়া ৰেখা গগৈ, 4.5 বছৰীয়া কন্যা প্ৰিয়দৰ্শিনী। ঘটনাস্থলীত নিতাই পুখুৰী শংকৰদেৱ শিশু নিকেতনৰ শিক্ষক কল্যাণ গগৈৰ মোবাইল উদ্ধাৰ হৈছিল। আত্মহত্যাৰ পূৰ্বে ফেচবুকত পোষ্ট কৰিছিল আৰু সেই ফেচবুকৰ পোষ্টৰ আধাৰত তথা পৰিয়ালবৰ্গৰ এজাহাৰৰ ভিত্তিত মৰাণ আৰক্ষীয়ে এক গোচৰ ৰুজু কৰি আজি নিতাই পুখুৰী নাওজান গাঁৱৰ 42 বছৰীয়া জিতু তপন চেতিয়া আৰু 30 বছৰীয়া ডিম্পী হেনচুৱা চেতিয়া নামৰ দম্পতীক ডিব্ৰুগড় জেল হাজোতলৈ প্ৰেৰণ কৰে। মানে ঘটনা হৈছে নিতাইপুখুৰী অঞ্চলৰ ডিমৌ এৰিয়াত, যত আমাৰ মৰাণ থানা অন্তৰ্গত অঞ্চল হয়। তাতে এটা পৰিয়ালসহ ছুইচাইড হৈছিলে। তো সেই পৰ্যন্ত আমি ডেড বডি উদ্ধাৰ কৰা হৈছে SDFৰ জৰিয়তে। আৰু তেখেতে ছুইচাইড কৰাৰ আগত এটা ফেচবুকত এটা পোষ্ট দিছিলে, য'ত মানে সেই পোষ্ট ছুইচাইডৰ কাৰণটো তেখেতে পোষ্ট হিচাপে আমাক মানে জনাই দিছিলে। তো সেই পৰ্যন্ত সেই বিষয়ত আমি ডেড বডি আমি ইতিমধ্যে PM কৰা হৈছে। আৰু সেই পোষ্টত যিকেইটা মানুহ নাম মেনশ্যন কৰিছে সেইকেইটা বৰ্তমান আমি এৰেষ্ট কৰা হৈছে আৰু বৰ্তমান তদন্ত চলি আছে। আৰু ইতিমধ্যে আমি সেই সংক্ৰান্তত এটা গোচৰ ৰুজু কৰা হৈছে মৰাণ PS কেছ নম্বৰ 41/22। আৰু বৰ্তমান তদন্ত কৰা হৈছে আৰু তদন্তত এতিয়া আছামী দুজনক এৰেষ্ট কৰা হৈছে। আছামী হ'ল জিতু তপন চেতিয়া আৰু তেখেতৰ ৱাইফ হয়। আৰু সেই এতিয়া আমি বৰ্তমান সিহঁতৰ জেল হাজতলৈ আজি প্ৰেৰণ কৰা হ'ব আৰু মানে তদন্ত খাতিৰত। তো সেই কোন কি কাৰণে তেখেতে ছুইচাইড কৰিব লগা হৈছে সেই বস্তুটো আমি ইতিমধ্যে আমি তদন্ত কৰা আৰম্ভ কৰিছোঁ আৰু সেই গোটেই বিষয়টো আমি পিছত জনাম। কেছটো এতিয়া যোনটো ভিক্টিম হয় মহিলাগৰাকী দীপা গগৈ, তেখেতৰ বাপেকে দিছে, তেখেতৰ ফাদাৰে দিছে। তো সেই পিছত আমি এইটো